ফ্ৰেণ্ডছ নমস্কাৰ কেনে আছে আপোনালোক আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ বাবে দুটা ৰেচিপি লৈ আহিছোঁ এটা ৰেচিপি মই প্ৰথমতে শ্বেয়াৰ কৰিম আপোনালোকৰ লগত তাৰ পাছত মই আৰু এটা ৰেচিপি দেখুৱাম প্ৰথম ৰেচিপিটো হ'ল সুজিৰ মই কেনেদৰে হালৱা বনাওঁ আৰু এইটো কমপ্লিটলি ভিগান হালৱা হয় ইয়াত কোনো গাখীৰ ঘি এইবোৰৰ মই ব্যৱহাৰ নাই কৰা আৰু এটা হৈছে কাঢ়া ৰেচিপি সেই ৰেচিপিটো মই এই ৰেচিপিটোৰ পিছতে আপোনালোকৰ লগত শ্বেয়াৰ কৰিম সুজিখিনি এইদৰে গোল্ডেন ব্ৰাউন হোৱালৈকে আমি ভাজি ল'ম সুজিখিনি মই শুকানে ভাজিছোঁ এয়া দেখিছে আপোনালোকে সুজিৰ ৰংটো গোল্ডেন ব্ৰাউন হৈছে আৰু ইয়াত মই যিটো বাটিৰে সুজি লৈছিলোঁ তাৰ জোখত মই 2 কাপ অৰ্থাৎ 2 বাটি পানী দিম পানী দি গেছটো অকমান কমাই মই লৰাই দিম তাৰ পাছত মই এয়া এটা বাটিত সিমান পৰিমাণত সুজি লৈছিলোঁ ঠিক সিমান পৰিমাণতে মই গুড় লৈ ল'ম এইখিনি হৈছে গুড় আৰু গুড়খিনি মই এতিয়া আমাৰ হালৱাত মিহলাই দিম আপোনালোকে যদি ভাল পায় চেনিও ব্যৱহাৰ কৰিব পাৰে মই চেনি যিহেতুকে কম খাওঁ সেয়েহে মই চেনি নাই দিয়া তাৰ পাছতে এয়া হৈছে চেফৰন অৰ্থাৎ কেশৰ চেফৰন ইয়াত এনেদৰে কিনিবলৈ পায় আৰু এয়া মই জাষ্ট এটা পিঞ্চ চেফৰনৰ লৈ ল'ম আৰু চেফৰন এই দেখিছে আপুনি চেফৰনৰ জাষ্ট এটা পিঞ্চ লৈছোঁ মই এইখিনি চেফৰন এতিয়া আমাৰ হালৱাখিনিত মিহলাই দিম চেফৰনে এটা ধুনীয়া ৰং দিয়াৰ লগতে এটা ধুনীয়া ফ্লেভাৰ দিয়ে হালৱাখিনিত যদিও গুড় দিয়া বাবে অলৰেডি এটা ধুনীয়া ৰং আপোনালোকে দেখিবলৈ পাইছে আৰু লগতে চেফৰনৰ ফ্লেভাৰে এটা খুব ধুনীয়া সোৱাদ দিব আমাৰ হালৱাখিনিত আপোনালোক যিসকলে ঘি খায় বা ঘিৰ ব্যৱহাৰ কৰে তেওঁলোকে ঘি বা বাটাৰ ব্যৱহাৰ কৰিব পাৰে মই যিহেতুকে ঘি বাটাৰ এইবোৰ বেছি ব্যৱহাৰ নকৰোঁ সেয়েহে মই ব্যৱহাৰ নাই কৰা তাৰ পাছত এইখিনি আমি ভালদৰে উতলিবলৈ দিম তাৰ পাছত ইয়াত মই দিম কেইটামান খিচমিচ মোৰ লগত ক'লা খিচমিচটো আছিলে সেয়েহে মই এইটোৱে দিছোঁ আপোনালোকৰ লগত যিটো খিচমিচ থাকে আপোনালোকে দিব পাৰে আমাৰ হালৱা এতিয়া ৰেডি হৈ গ'ল আমি এতিয়া হালৱাখিনি ফ্লেমটো অফ কৰিম আৰু কিছু সময় ঠাণ্ডা হ'বলৈ দিম কিছু ঠাণ্ডা হোৱাৰ পাছত আমি এটা বাটিত সাৰ্ভ কৰিম আপোনালোক যিসকলে ঘি খায় ওপৰত অলপ ঘি লৈ ল'ব পাৰে তেতিয়াও সোৱাদটো খুব ধুনীয়া হয় এনেও এইটো হালৱাৰ টেষ্টটো খুবেই ধুনীয়া কাৰণ ইয়াত আমি চেফৰন দিছোঁ এইটো হালৱা আপোনালোকে ইভিনিং স্নেক্সৰ সময়ত খাব পাৰে খুবেই সোৱাদ ভৰা ইয়াৰ পাছত আমি এটা কাঢ়া ৰেচিপি বনাম এতিয়া যিহেতু ঠাণ্ডাৰ দিন আৰু সকলোৰে চৰ্দি কাহ এইবোৰ হৈয়ে থাকে তাৰ বাবে এইটো কাঢ়া ৰেচিপি
এগিলাচ পানী গৰম হ'বলৈ দিম। তাৰ পাছত আমি এটা খুন্দনা লৈ ল'ম আৰু তাত 20-25টা জালুক লৈ ল'ম, কিছু পৰিমাণে লং এনেদৰে লৈ ল'ম। এতিয়া এই লং আৰু জালুকখিনি আমি ভালদৰে গুড়ি কৰি ল'ম। এনেদৰে আমি লং আৰু জালুকখিনি গুড়ি কৰি ল'ম আৰু ইয়াৰ লগত আপোনালোকে তেজপাত দিব পাৰে, তাৰ পাছত ডালচেনিও দিব পাৰে। মোৰ লগত নাছিলে সেইবাবে মই নাই দিয়া। এইখিনি ভালদৰে গুড়ি হোৱাৰ পাছত আমি এইখিনি আমাৰ যিখিনি পানী উতলিবলৈ দিছোঁ আমি তাত দিম আৰু এইখিনি ভালদৰে আমি উতলাম। এয়া আমি গুড়ি কৰি লৈছোঁ। এতিয়া আমি এই পানীখিনি দি দিম। তাৰ পাছতে দিম আধা চামুচ হালধি। এতিয়া পানীখিনি আমি প্ৰায় ইমান সময় উতলাম যাতে এগিলাচ পানী আধা গিলাচ বা তাতকৈ কিছু কম থাকি যায়। মাজে মাজে এবাৰ চামুচেৰে আমি লৰাই যাম। পানীখিনি প্ৰায় 10 বা 15 মিনিট উতলাৰ পাছত আমি ফ্লেমটো অফ কৰিম আৰু ফ্লেমটো অফ কৰি কিছু সময় ঠাণ্ডা হ'বলৈ দিম। ঠাণ্ডা হোৱাৰ পাছত আমি গিলাচ এটাত এখন চেকনি লৈ আমি এনেদৰে মিশ্ৰণটো ভালদৰে চেকি ল'ম। এনেদৰে আমি মিশ্ৰণটো চেকি লৈছোঁ আৰু আপোনালোকে দেখিছে মিশ্ৰণটো আমি এগিলাচ পানী লৈছিলোঁ আৰু এগিলাচ পানীৰ প্ৰায় আধা গিলাচতকৈ কিছু কম থাকি গৈছে। এইটো এটা খুব ইফেক্টিভ হয় যেতিয়া আপোনাৰ কাহ হয়, ডিঙিটো সুৰসুৰাই থাকে, তেনেকুৱা সময়ত যেতিয়া আপোনাৰ চৰ্দি লাগে তেতিয়া এই কাঢ়াটো যেতিয়া আপোনালোকে খায় তেতিয়াহ'লে কাহৰ পৰা উপশম পাব। ইয়াত আমি মিহলাম এতিয়া এচামুচ মৌ। মৌটো আমি মিশ্ৰণটো ঠাণ্ডা হোৱাৰ পাছতহে মিহলাইছোঁ, যিহেতু গৰম কাঢ়াত মৌ মিহলালে এইটো পয়জনাছ হৈ যায়। আচলতে কোনো গৰম বস্তুতে মৌ নিমিহলায়। এতিয়া এইটো আপুনি দিনটোত 2বাৰ বা 3বাৰ ল'ব পাৰে, খুবেই উপকাৰী। মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিল মোক কমেণ্ট ছেকশ্যনত নিশ্চয় জনাব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।